পম্পী আকৌ এবাৰ আপোনালোকক মোৰ চেনেললৈ আদৰণি জনাইছোঁ। তো আজি হ'ল লক্ষী পূজা। লক্ষী পূজাৰ সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা জাচিলোঁ, সকলোৰে ঘৰত ধনেৰে ভৰি পৰক। আৰু লক্ষী পূজা উপলক্ষে সকলোৰে ঘৰত লক্ষী পূজা পালন কৰা হয়। তো আমাৰ ঘৰতো অলপমান মানে পাতিম আৰু, নিয়ম সিমান ইমান নিয়ম নাজানো, অলপ মানে আৰু যিখিনি জানো সেইখিনি আৰু কৰিম। আপোনালোকক মই ভিডিঅ'ৰ যোগেৰে আমাৰ ঘৰত কেনেকৈ লক্ষী পূজাবতো আপোনালোকক দেখাই যাম, আপোনালোকে চাব শেষলৈকে ভিডিঅ'টো। আৰু এটা কথা কওঁ, আমাৰ ইয়াতে মোৰতো অৰিজিনেল ঘৰ পাঠশালাত হয়, তো পাঠশালাৰ আমাৰ ইয়াত নিত্যানন্দত লক্ষ্মী পূজা বহুত ডাঙৰকৈ পতা হয়। তো ইয়াতে লক্ষী পূজা, নিত্যানন্দ লক্ষী পূজা আপোনালোকক মই গ'লে দেখাম। মানে আজি দুদিন বহুত বৰষুণ দি আছে, যদি বৰষুণ নিদিয়ে তেতিয়াহ'লে মই কালি যাম, আজি যাব নোৱাৰোঁ ঘৰতে যেতিয়া। তো এইবাৰ তিনিদিন হ'ব পূজা, আপোনালোকক দেখাম গৈ কিনে, মোৰ লগত আপোনালোকেও চাব আৰু লক্ষী পূজা কিমান ডাঙৰকৈ হয়। এইবাৰতো অলপ কৰোণাৰ কাৰণে সৰুৱে হ'ব, তথাপিতো যিখিনি হয় আপোনালোকক দেখাম। তো ভিডিঅ' শেষলৈকে চাই থাকিব দিয়ক, আৰু অলপ শ্বেয়াৰ টেয়াৰ কৰি দিব ভিডিঅ'বিলাক, তেতিয়াহে ভাল লাগে মনটো। তো বলক এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এয়া এতিয়া মায়ে এইবিলাক পূজাৰ গুটিখিনি যোগাৰ কৰি আছে, আম পাতত সেন্দুৰৰ ফুট দি আছে, বাকীখিনিও কৰি আছে, আপোনালোকক দেখাই যাম আৰু। পূজাৰ কাৰণে ঘৰৰ ভিতৰৰ বাহিৰত সকলোতে চাকি জ্বলোৱা হয়। এয়া বাৰেণ্ডাত জ্বলাইছোঁ, এইবিলাক ময়ে আঁকি দিছোঁ কি ধুনীয়াকৈ, ভৰি লক্ষীদেৱী, লক্ষীদেৱী ঘৰত সোমাব দিছোঁ আৰু। ঘৰৰ ভিতৰতো কি ধুনীয়াকৈ জ্বলাইছোঁ, প্ৰত্যেকটো ৰুমতে জ্বলাইছোঁ আৰু এইবিলাক। এয়া পাকঘৰতো জ্বলাইছোঁ, পাকঘৰতো জ্বলাবই লাগে। ৰাস্তা, তাৰপিছত নাৰিকল, তামোল পাণৰ গুৰত চবতে চাকি জ্বলোৱাইছে, মই সেইখিনি দেখুৱা নাই বাৰু। তো গোটেইতে চাকি মায়ে জ্বলালে, আৰু বাকী এতিয়া মায়ে শৰাই দি আছে, আৰু মই অলপমান কিবাকিবি সজাইছোঁ, আপোনালোকক দেখাই আছোঁ, চাই থাকিব। এয়া হৈ গ'ল, এয়া মই এতিয়া দেখাই আছোঁ আপোনালোকক ধুনীয়াকৈ বেক কেমেৰা কৰি চাৰক। সেইৰ ফটোখন মই এনেকৈ থৈছোঁ, ৰঙা কাপোৰৰ ওপৰত থ'ব লাগে, মই গামোচাৰ ওপৰত ধুনীয়াকৈ থৈছোঁ। এইটো ধানৰ সি এইখন লক্ষীৰ পাঞ্চালি হয়, আৰু ইয়াতে মই এনেকৈ ভৰি আঁকি দিছোঁ লক্ষীৰ অলপমান ধুনীয়া কৰি। আৰু এইখন চাকি এখন দি দিছোঁ, এইখন ৰাতিটো জ্বলি থাকিব, এইখন চাকি তেল দিম আৰু পিছত। আৰু এইটো ঘটিটো, ইয়াত পানী আৰু এইবিলাক সেন্দুৰৰ ফুট, আৰু এইটো সূতা দি দিছোঁ, আৱ সূতা নাকি, আৰু এইটো চাউল, লক্ষী পূজাত এনেকৈ চাউল থৈয়ে দিয়ে। আৰু ইয়াৰ সেন্দুৰ আৰু এয়া ফুল, আৰু এয়া মাৰ শৰাই দি দিছে, মাৰ শৰাইটো মাৰি দি দিছে ধুনীয়াকৈ, এয়া ফল মূল আৰু শৰাই এইখিনি। আৰু এইটো মানে মা আকৌ নাৰিকল শিকি আছে, এয়া নাৰিকল, নাৰিকলো দি দিম, সেইটো হোৱা নাই, সেইটো এতিয়া দি দিম। বাকীখিনি হৈ গ'ল, ৰেডি হৈ গ'ল, কেনেকুৱা লাগিছে জনাব। আৰু মই কিবা ফুল হ'ব পাৰে, ফুল হ'লে কমেণ্ট কৰি কৈ দিব আপোনালোকে। লক্ষী পূজাত এয়া নাৰিকলৰ হ'ল পানী হয়, নাৰিকলৰ পানী চকুত দিব লাগে, চকুত মানে আজি লক্ষী পূৰ্ণিমা না, মানে জোনৰ পোহৰত পানী চকুত পানী দিলে চকু ভাল আৰু। আৰু এয়া নাৰিকল আৰু চেনি, নাৰিকল এইটো প্ৰসাদ আৰু, নাৰিকল চেনি সানি কিনে প্ৰসাদ, এয়াই থকি মানে ৰেডি আৰু। এতিয়া সিয়া চিয়া কৰি লওঁ, কৰি কিনে ভাঙি দিয়া হ'ব। দেউতা আমাৰ তলত বহিব নোৱাৰে, সেইকাৰণে থিয় হৈ সেয়া কৰিছে, এয়া মাও সেয়া কৰিলে, আৰু এয়া মই অলপমান পাঞ্চালিখন পঢ়িলোঁ। থাকিবা অন্তৰে ৰোগ হওক দুখ হৰা গুচিও দুৰ্গতি বিধি বিঘিনীখন। আমি এয়া নাৰিকলৰ পানী চকুত দিম, এই কিছিলে হ'ল জোনটোক দেখাই কিনে দিব লাগে, বা জোনে ওলা নাই না, বৰষুণ দি আছে, তো বাহিৰত আহি ওলাই কিনে আৰু দি দিওঁ আৰু। এই মোবাইলটো ৰচোন, জন্তু ওলাব পাৰে, জন্তু ওলা নাই, ওলাব এনেকৈ দি দিব লাগে চকুত, তেতিয়া বোলে চকুত পাৱাৰ বেছি আহে, সেইকাৰণে দিব লাগে। আজি লক্ষী পূৰ্ণিমাৰ দিনাখন আৰু কি বহুতে বোলে হ'লে লক্ষী পূৰ্ণিমাৰ দিনাখন কি কৰে জানানা, এই যে বেজি, বেজিত সূতা ভৰাই মানে জন্তুজনৰ ঘৰত সূতা ভৰাই বোলে, কাৰণ আমাৰ পুৰা ক্লিয়াৰ চকু আৰু তাত আমি ঘৰতে জোনাই পৰে, আজি দেখোন নাইয়ে
চকুত চকুত নারিকলের পানি দিয়েছো বর্তমান। এতিয়া ইয়া প্রসাদ বিতরণের কার্য চলি আছে আর প্রসাদ খাব লাগে। পানচালি পড়লো লক্ষ্মী দেবীর, এয়া ফটো ললো নিমা সিমা ল, এটা ইয়া প্রসাদ চাও, এয়া কল কল, এয়া নারিকল, নারিকল আর হল চেনি হে করে দিছে ভগবানক দিছে আর লক্ষ্মী দেবীক আজি, আর প্রসাদ কুহিয়ার। এটা এই প্রসাদখিনি খাও আর পূজা শেষ।